যাব ওলাইছোঁ মাকুম রজনীকান্ত বৰদলৈ খেলপথাৰত, য'ত মানে এতিয়া বহাগী বিদায় বুলি এখন বিহু উদযাপন কৰি আছে। তো তাত এতিয়া লগৰজনে এই জাষ্ট ফোন কৰিলে যে মানে ঢোল বাদন প্ৰতিযোগিতা হৈ আছে, তো চাওঁ আহা গ'লে কিনে। তো তাকে ঢোল বাদন প্ৰতিযোগিতা চাবলৈ যাওঁ এতিয়া মোৰ লগতে, আপোনালোকো চাই থাকক ভিডিঅ'টো, কণ কণ ভাইটিসকলে কেনেকৈ ঢোল বাদন প্ৰতিযোগিতা দি আছে বোলক চাওঁগৈ। এতিয়া আমি বৰ্তমান উপস্থিত হৈ গ'লোঁ সেই মাকুমৰ য'ত বিহু উদযাপন কৰি আছে, তাত আচলতে ঢোল বাদন চলি আছে। আমি চেষ্টা কৰিম কণ কণ ঢুলীয়াসকলে কেনেকৈ ঢোল বাদন প্ৰতিযোগিতা দি আছে। ধন্যবাদ থাকিল।